বতৰটো আজি বৰ ফৰকাল। বেলি ওলাই কিছু সময় পাৰ হ'ল। অশ্বক্লান্তৰ পিনে আনমনি চাই আছিলোঁ মই। স্মৃতিৰ দেউকাখনি ভাহি আছিল মুক্ত বলাকাৰ দৰে। নিজানত বহি ৰোমন্থন কৰি ভাল লাগে। শীতকালৰ প্ৰথম নিয়ৰৰ দৰে সচকিত হ'লো হঠাৎ। এটুকুৰা অপৰিচিত শিলগুটি ভাঙিলে মোৰ তন্দ্ৰা। অনুৰণন তুলি সোমাল গৈ লুইতৰ বুকুত, যেন বৰ ব্যস্ততাত বিন্দু হৈ সিন্ধুত। চিৰ মিলনোন্মুখ সত্তা, হিয়া ভৰা আশ্লেষ লভিবলৈ আতুৰ তাৰ নিস্পন্দ প্ৰাণ। হাত বাউলি মাত দি উঠে মোৰ সকলো সত্তা। স্মৃতি বিস্মৃতিৰ আঁতৰৰ গালৰ পিনে হাত ফুৰাই বলিৰেখাবোৰ চুই চালো মই। অশেষ কাহিনী হাত প্ৰতিঘাত পাৰ হৈ য'ত চিন ৰাখি যোৱা সময়ৰ তৰি সন্ধ্যা পালে আজি। ৰাগ মালকোষ নিগৰি আহে অৱচেতনা। সমাগত প্ৰায় জীৱন সন্ধ্যা। গৰখীয়া বাঁহীৰ সুৰেৰে উটি বাঢ়ি যোৱা মন। তথাপি বিচাৰো পুনৰ মানৱ ৰূপ অহা জনমত। হে অনিৰ্বাণ, হে অশেষ, তুমি আহা, লৈ আহা যৌৱনৰ গীত, মহাজীৱনৰ গীত। এই নিষ্প্ৰাণ হিয়াত সঞ্চাৰ কৰা মহাপ্ৰাণ।